মহানগরীর ভূতনাথতো মৃতদেহ উদ্ধার হয়েছে উদ্ধার হওয়া মৃতদেহটো রাজদীপ নাথর বলে জানিব পৰা গৈছে পরিচয় পোৱা গৈছে মৃতদেহৰ ভূতনাথৰ ৰেল লাইনৰ সমীপত এটা মৃতদেহ উদ্ধার হৈছিল শনিবাৰে নিখাৰ পৰা এজন যুৱক সন্ধানহীন হৈ আছে কোনো লোকে হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু লগতে এই কথাও জানিব পৰা গৈছে যে যুৱকজন ড্ৰাগছ আসক্ত আছিল মৃত ৰাজদীপ নাথৰ ঘৰ হৈছে ধীৰেনপাৰাত এতিয়ালৈকে যদি আমি চাওঁ ৰাজ্যৰ কেবা ঠাইত অৰ্থাৎ গুৱাহাটীতো এটা মৃতদেহ উদ্ধার হৈছে ৰোহিত দৰ্জী নামৰ এগৰাকী যুৱকৰ জানিব পৰা অনুসৰি তেওঁ ড্ৰাগছ আসক্ত ঠিক তেনেধৰণে ডিব্ৰুগড়তো আমি এটা ঘটনা কলো আদিত্য নামৰ যিগৰাকী যুৱকৰ মৃতদেহ ওলাইছে তাত পোৱা গৈছে তেওঁ আসক্ত বুলি ইতিমধ্যে কোৱা হৈছে এফালে ধীৰেনপাৰাত ঘৰ ৰাজদীপ নাথ নামৰ এজন যুৱক যাক ভূতনাথত পোৱা গৈছে মৃতদেহ ইতিমধ্যে কোৱা হৈছে যে তেওঁ ড্ৰাগছ আসক্ত আছিল তিনিটাকৈ মৃতদেহ উদ্ধাৰ হৈছে শনিবাৰে পৰাই যিহেতু এগৰাকী যুৱক সন্ধানহীন হৈ আছিল আৰু পৰৱৰ্তী সময়ত তেওঁৰ মৃতদেহ উদ্ধাৰ হৈছিল আৰু আন এটা ব্ৰেকিং নিউজ নগৰবেৰাৰ জলজলী নদীত নাও দুৰ্ঘটনাগ্ৰস্ত হৈছে মালিবাৰীত নাও খেল প্ৰতিযোগিতাত অঘটন সংঘটিত হৈছে নদীৰ বুকুত দুৰ্গল প্ৰতিযোগীসহ নাও এই খবৰ আমি জনাইছিলোঁ কিন্তু ভিডিঅ' চাই পৰিছে দেখুৱাইছোঁ এনেধৰণে নাওখন তাত ডুব গৈছিল কিন্তু সৌভাগ্যক্ৰমে আটাইকেইগৰাকী প্ৰতিযোগীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আনকি তেওঁলোকে নিজকে ৰক্ষা কৰিছে সাঁতুৰি পাৰ হৈছে এখন নাও দুৰ্ঘটনাগ্ৰস্ত হৈছে নাও খেল প্ৰতিযোগিতা চলি আছিল আৰু নাও খেলৰ এই প্ৰতিযোগীসকল নাওখন ডুব যোৱাৰ লগে লগে পানীত ডুব গৈছিল যদিও তেওঁলোকে সাঁতুৰি প্ৰাণ ৰক্ষা কৰিছিল এছ ডি আৰ এফৰ দলো তাত উপস্থিত আছিল গতিকে এছ ডি আৰ এফৰ দলেও উদ্ধাৰ কৰিছিল কেইবাগৰাকীও প্ৰতিযোগী কিন্তু ঘটনা কেনেকুৱা সংঘটিত হৈছিল সেয়া দেখুৱাইছোঁ এনেধৰণে নাও খেল চলি থকাৰ মাজতে ঘটনাটো সংঘটিত হৈছিল দুৰ্ঘটনা সংঘটিত হৈছিল নাওখন পানীত ডুব গৈছিল আৰু পৰৱৰ্তী সময়ত তেওঁলোকে নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় এছ ডি আৰ এফেও তেওঁলোকক উদ্ধাৰ কৰে কুণ্টলীত ঘটনা জলজলী নাওত এই ঘটনা সংঘটিত হৈছে কেইবাখনো নাও তাত আছিল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা নাও যথেষ্ট সংখ্যক লোকো তাত আছিল আৰু পাছত ঘোষকগৰাকীয়েও তাত ঘোষণা কৰে যে এছ ডি আৰ এফৰ দলটোকো যাবলৈ কয় ৰক্ষা কৰিবলৈ যাবলৈ কয় তেওঁলোকক উদ্ধাৰ কৰিবলৈ যাবলৈ কয় সেই অনুপাতে এছ ডি আৰ এফৰ লোকেও উদ্ধাৰ কৰিছে কেইবাগৰাকীও প্ৰতিযোগীক উদ্ধাৰ কৰিছে যিহেতু আটাইকেইগৰাকী প্ৰতিযোগী পানীত পৰে আৰু নিজকে ৰক্ষা কৰিবলৈ তেওঁলোক সক্ষম হৈছে কাৰণ তেওঁলোকে সাঁতুৰিব জানিছে এয়া হৈছে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ অহা এখন নাও নাওখন এনেধৰণে দুৰ্ঘটনাগ্ৰস্ত হৈছে নাওখন পৰি যোৱাৰ ভিজুৱেলচ আহি পৰিছে নাওখন কেনেকৈ ডুব গৈছিল আৰু আটাইকেইগৰাকী প্ৰতিযোগী পানীত পৰে তাৰপিছতে পানীৰ পৰা তেওঁলোকে উদ্ধাৰো হয় কাৰণ ঠিক নাওখন পাৰৰ ওচৰ চাপৰিয়ে যিহেতু দুৰ্ঘটনাটো সংঘটিত হৈছিল গতিকে তেওঁলোকে পাৰলৈ আহিবলৈ সক্ষম হয় নিজকে ৰক্ষা কৰে কিন্তু তাৰ মাজতে এছ ডি আৰ এফেও তেওঁলোকক সহায় কৰে উদ্ধাৰ কৰে অৰ্থাৎ সৌভাগ্যক্ৰমে আটাইকেইগৰাকী প্ৰতিযোগীয়ে ৰক্ষা পৰিছে কোনো ধৰণৰ তাত অন্য খবৰ অহা নাই আটাইকেইগৰাকী প্ৰতিযোগীয়ে ৰক্ষা পৰিছে এক্সক্লুচিভ যিখিনি ভিজুৱেলছ আছে আমাৰ হাতত আমি দেখুৱাই গৈছোঁ নাও খেল প্ৰতিযোগিতা তাত অনুষ্ঠিত হৈছিল আৰু নদীৰ বুকুত ডুব গৈছিল এখন নাও কিন্তু সৌভাগ্যক্ৰমে আটাইকেইগৰাকী প্ৰতিযোগী ৰক্ষা পৰিছে পাছে যদি কোনোবা ভুতুৰি আছে ভাইজন আপোনালোকে নাওখন লৈ যাওক সৰু সুৰা নাওবিলাক লৈ যাওক ব্ৰেকিং নিউজ ইজৰাইলত ভাৰতে উদ্ধাৰ অভিযান আৰম্ভ কৰিছে ইজৰাইলত আবদ্ধ হৈ আছে এয়াৰ ইণ্ডিয়াৰ বিমান কৰ্মী আৰু তেওঁলোককো ইতিমধ্যে উদ্ধাৰ কৰিছে ভাৰতে ভাৰতলৈ উভতাই অনা হৈছে এয়াৰ ইণ্ডিয়াৰ বিমান কৰ্মীসকলক বিমান বাতিলৰ বাবে আবদ্ধ হৈ পৰিছিল ইজৰাইলতে এয়াৰ ইণ্ডিয়া সহায় ইথিঅপিয়াৰ বিমান সংস্থাৰ পুনৰ কৈছোঁ ইজৰাইল আৰু পেলেষ্টাইনৰ যি যুদ্ধ আৰু সেই যুদ্ধত আবদ্ধ হৈ আছিল এয়াৰ ইণ্ডিয়াৰ বিমান কৰ্মীসকল কাৰণ যিহেতু তাত বন্ধ কৰি দিয়া হৈছিলে বিমান সেৱা বন্ধ কৰি দিয়া হৈছিলে গতিকে তেওঁলোক তাত আবদ্ধ হৈ আছিল এয়াৰ ইণ্ডিয়া বিমান কৰ্মীসকল তাত আবদ্ধ হৈ আছিল ভাৰতলৈ উভতাই অনা হৈছে এয়াৰ ইণ্ডিয়া বিমান কৰ্মীক বৰ্তমান ভাৰতলৈ উভতাই অনা হৈছে বিমান বাতিল কৰা হৈছিলে গতিকে বাতিল কৰাৰ বাবে আবদ্ধ হৈ আছিল তেওঁলোক এয়াৰ ইণ্ডিয়া সহায় কৰিছিল ইথিঅপিয়াৰ বিমান সংস্থাই শিৱসাগৰ গৌৰীসাগৰৰ পৰা ডিমৌলৈকে বিধ্বস্ত হৈ পৰিছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ ৰাষ্ট্ৰীয় ঘাইপথত দ দ গাঁত সৃষ্টি হোৱাৰ পিছত ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণ নীৰৱ দৰ্শক হৈ থকাত আজি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে আটাচুৰ শিৱসাগৰ জিলা সমিতিয়ে শিৱসাগৰ গেমন দলঙৰ সমীপৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বৰতাল বজাই হাতে হাতে প্লে কাৰ্ড লৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে আটাচুৰ
আটাশ শতাধিক কর্মী তথা বিষয়ববীয়ায় হাতে হাতে প্লে কার্ড বরতাল লো এন এইচ আই ডি সি এলর নিদ্রাভঙ্গ হোক, রাষ্ট্রীয় ঘাইপথ মেরামতি করক, এন এইচ আই ডি সি এল হাই হাই আদি স্লোগান দিয়ে পরিবেশ উত্তাল করে তোলে। আগ্রহ প্রদীপ গগৈর প্রতিবেদন। দাদীৰ পৰা ডিমৌলৈকে শিৱসাগৰত বিধ্বস্ত হৈ আছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। ৰাষ্ট্ৰীয় ঘাইপথৰ মই দৃশ্য দেখাইছোঁ, এয়া হৈছে শিৱসাগৰত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। পথ নে পুখুৰী ধৰিবলৈ নোৱাৰি, যাৰ ফলত ইয়াত দৈনিক দুৰ্ঘটনা সংঘটিত হৈছে। আৰু এই বিধ্বস্ত পথ মেৰামতি নকৰাত আজি আটাশৰ শিৱসাগৰ জিলা সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। এয়া মই দেখাইছোঁ, হাতে হাতে বৰতাল লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে, বৰতাল লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে। এয়া শিৱসাগৰত আটাশৰ উত্তাল প্ৰতিবাদ, এন আৰ চি ডি এলৰ এন আৰ চি এন এছ আই ডি চি এলৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আটাশে। এয়া তেখেতে হাতে হাতে প্লে কাৰ্ড লৈ ৰাজপথলৈ ওলাই আহিছে এইসকল আটাশৰ কৰ্মী তথা বিষয়ববীয়া। মই তেওঁলোকৰ ভাষ্য ল'ম, কি ক'ব। আচলতে আপোনালোকে আজি দেখিলে যে জাজিৰ পৰা ডিমৌ সংযোগী যি পথছোৱা, আচলতে পথ নিৰ্মাণকাৰী যিসমূহ প্ৰতিষ্ঠান থাকে, প্ৰতিষ্ঠানসমূহ আহে আৰু গুচি যায়। তেওঁলোকে কিন্তু কোনো ধৰণৰ পথবোৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা আমাৰ আজিলৈকে পৰিলক্ষিত নহয়, যাৰ ফলশ্ৰুতিত আপুনি দেখিছে যে এই ভটিয়াপাৰৰ পৰা এই যি গেমন দলঙৰ সমীপৰ যি পথছোৱা, আচলতে দদে পথৰ মাজতে দদ বৃহৎ আকাৰৰ গাঁত আৰু বৰষুণ দিয়াৰ ফলশ্ৰুতি ইয়াত গোটেই পানীয়ে ভৰ্তি হৈ যায়। ইয়াৰ ফলশ্ৰুতিত নানান ধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছে। এইপিনে এখন এম্বুলেঞ্চ পাৰ হৈ যাব নোৱাৰে, স্কুল কলেজৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী পাৰ হৈ যাব নোৱাৰে। আৰু ইমানৰ পিছতো আমি বাৰে বাৰে টাইম ছাত্ৰ সন্থাই বিভিন্ন সময়ত কৈ আহিছোঁ যে পথ নিৰ্মাণৰ কামসমূহ অতি ক্ষিপ্ৰতাৰে যুদ্ধকালীন প্ৰস্তুতিৰে আপোনালোকে আগবঢ়ক। কিন্তু এই ক্ষেত্ৰত যিসমূহ সংস্থা আছে বা এন এছ আই ডি চি এল যিসমূহ কৰ্মকৰ্তা, তেওঁলোকে অকল ইয়াত কমিশ্যনাৰ চলাবলৈ আহিছে, ইয়াত কণ্ট্ৰেক্টাৰসমূহ দি কামসমূহ দি আচলতে কাম প্ৰতিযোগিতা কৰায়, আৰু তেওঁলোকৰ মাজত প্ৰতিযোগিতা কৰা আচলতে ইয়াত কমিশ্যনৰ তেওঁলোকে যি বাহানা মাৰি ফুৰিছে, এই আচলতে এইবোৰ বন্ধ কৰা আমি টাইম ছাত্ৰ সন্থাই দাবী উত্থাপন কৰিছোঁ। আৰু অনতিপলমে এই পথত যদি পুনৰ মেৰামতি নহয়, ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি টাইম ছাত্ৰ সন্থাই শিৱসাগৰবাসী ৰাইজৰ সহযোগত ইয়াৰ পিছৰ পৰ্যায়ত এক তীব্ৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ মাজেৰে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আমি বাধ্য হ'ম। ইয়াৰ বাবে যদি কিবা অনাকাংক্ষিত যদি পৰিৱেশ পৰিস্থিতি সৃষ্টি হ'বলগীয়া, তাৰ বাবে জগৰীয়া জিলাখন হ'ব, কি ক'ব। চাওক, আচলতে বিভিন্ন সময়ত এই এন আই চি ডি চিলৰ যি মানে ৰাস্তা নিৰ্মাণৰ বিসংগতিৰ ফলত ডাঙৰ ডাঙৰ পুখুৰী সদৃশ যি গাঁতৰ সৃষ্টি হৈছে, সেই গাঁতত পৰি আচলতে বিভিন্ন সময়ত বিভিন্নজন লোকে প্ৰাণ হেৰুৱাইছে, বিভিন্নজন দুৰ্ঘটনাগ্ৰস্ত আহত হৈছে, বিভিন্নজন চিকিৎসাধীন আছে। আজি আপুনি দেখিব এখন এল পি ট্ৰাক আগৰ চকাটো ভাগি এখন গাড়ীত খুন্দা মৰাৰ ফলত ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে। এনেকুৱা এটা বিপদ সংকুল অৱস্থাত আচলতে ৰাইজক মন ফান সদৃশ এটা গাঁতৰ সৃষ্টি কৰি এৰি দিয়াটো এন এছ আই ডি চিলৰ বিষয়ে কোনো কাৰণতে সহ্য কৰা নহ'ব। আৰু সদৌ টেন চাৰ্থে আমি এই প্ৰশ্নটো ধিক্ষা জনাইছোঁ, সোনকালে এন আই চি ডি চিলে ৰাস্তাটো সঠিকভাৱে নিৰ্মাণ কৰি দিয়ক, মন ফানলৈ পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ। সঁচাকৈ আমি বহুত দিনৰ পৰা দেখি আহিছোঁ যে ডিমৌৰ পৰা আৰু আমাৰ জাজিলৈকে যিটো ৰাস্তাৰ ফ'ৰ লেনৰ ৰাস্তা হৈছে, সেই ৰাস্তাটো অতিকৈ গাঁত হৈ পৰিছে। আৰু বহু কোম্পানী আহিছে, বহু কোম্পানীক কোৱা দেখিবলৈ পাইছোঁ, কিন্তু এটা কোম্পানী আহি আকৌ গুচি যায়গৈ। কিন্তু এতিয়া চৰকাৰী ব্যৱস্থাটো লোৱাটো আমি তেওঁলোকক দাবী জনাইছোঁ। হয়, শিৱসাগৰ তথা সমগ্ৰ উজনি অসমতে ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা অতি কঠোৰ। যোৰহাটে কওক, ডিব্ৰুগড়ে কওক, শিৱসাগৰে কওক, সকলোতে আচলতে বিধ্বস্ত হৈ আছে। কিন্তু ইয়াৰ পিছতো গা লৰা নাই সংশ্লিষ্ট কৰ্তৃপক্ষৰ, যাৰ বাবে আটাশুৱে আজি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱসাগৰত। ধেমাজিৰ পৰা লখিমপুৰ অভিমুখে অথবা গোগামুখ দিশৰ পৰা ডিব্ৰুগড়লৈ যাব খুজিছে নেকি আপুনি, তেন্তে আপুনি 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জীয়াঢল ভজুগাঁও পোৱাৰ লগে লগে সাৱধান হওক, কাৰণ ৰাষ্ট্ৰীয় ঘাইপথত যিকোনো মুহূৰ্তত আপোনাৰ দুচকীয়া বা আপোনাৰ চাৰিচকীয়া বাহনখন বিজুতি হ'ব পাৰে। পথত সৃষ্টি হোৱা প্ৰকাণ্ড গাঁতৰ বাবে দুৰ্ঘটনাৰ লগতে বিজুতি হ'ব পাৰে বাহনখন। এজাক বৰষুণ দিলে গাঁতত পানী জমা হোৱাৰ ফলত সৰু বৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ লগতে বিজুতি হৈছে ইখনৰ পিছত সিখনকৈ বাহনৰ। এই ক্ষেত্ৰত গুৰুত্ব নাই জিলা প্ৰশাসন কিংবা ৰাষ্ট্ৰীয় ঘাইপথৰ দায়িত্ব থকা কৰ্তৃপক্ষৰ। ৰাষ্ট্ৰীয় ঘাইপথ নে পুখুৰী, ইতিমধ্যে ধেমাজিৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জীয়াঢল চাৰিআলি সমীপৰ আমি যিহেতু ভজুগাঁৱত উপস্থিত আছোঁ, আৰু এই অংশটোত ইতিমধ্যে যদি চোৱা যায় যে পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈছে, যাৰ ফলত প্ৰতিদিনে ইয়াত নিতৌ দুৰ্ঘটনা সংঘটিত হৈছে। পথটোৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰায় এই যি আচলতে জীয়াঢল চাৰিআলি কাংকুহুটি যি ইয়াত পানী বোৱতী অংশ আছে, ইয়াত আচলতে এজাক বৰষুণ দিলেই আচলতে জীয়াঢল কাংকুহুটিৰ পানী এই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰে। বৰ্তমানেও কিছু জলধাৰা ইতিমধ্যে ইয়াত বৈ আছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যোৱা এপ্ৰিল মাহৰ পৰা 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বুকুৰেদি ইতিমধ্যে পানী হুৰা হুৰে বৈ আহিছে। মই সামগ্ৰিকতা দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক। আৰু এখন ই ৰিক্সা আহিছে, এইটো এটা প্ৰকাণ্ড গাঁত।
আৰু এই প্ৰকাণ্ড গাঁতটোত দৈনিক কেনেধৰণে দুৰ্ঘটনাগ্ৰস্ত হয়। আৰু আমি এগৰাকী ই ৰিক্সা চালকক লগ পাইছোঁ, যিহেতু এই ৰাস্তাটোত এটা প্ৰকাণ্ড প্ৰকাণ্ড একাঠো পৰ্যন্ত গাঁত হৈছে, কি হৈছে, কেনেধৰণৰ অসুবিধা হৈছে? এইটো বিৰাট অসুবিধা হৈছে অহা যোৱা কৰিবলৈ আমাৰ। হয়, আমি যাবলৈ কেতিয়াবা আমি ৰাতি হ'লে যাব নোৱাৰোঁ, আমি দিনতে ইয়াৰ পৰা যাব লাগে। ৰাস্তাটো বহুত বেয়া হৈ আছে। এতিয়া গাঁতত পৰিলে কি হয় গাড়ীখনত? গাঁতত পৰিলে গাড়ী কি হয়, এক্সিডেণ্ট হ'ব, দুৰ্ঘটনা হৈছে, গাড়ী দুৰ্ঘটনা হয় মাজে সময়ে, হৈ থাকে মাজে সময়ে, নেদেখে, ৰাতি আহি যায়, কেতিয়াবা এই খালবিলাকত পৰি যায়। হয়, এগৰাকী ৰিক্সা চালক তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে যি আমি পুনৰবাৰ দেখুৱাইছোঁ, এয়া চাওক, ইতিমধ্যে প্ৰায় এটা পুখুৰী সদৃশ গাঁত হৈছে। কাৰণ এই এপ্ৰিল মাহৰ পৰা এই অংশটোৱেদি ইতিমধ্যে পানী বৈ আহিছে, যদিও ঘাইপথ নিৰ্মাণৰ দায়িত্বত থকা ৰাষ্ট্ৰীয় ঘাইপথৰ যি 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি দায়িত্বত থকা ইয়াৰ যি আচলতে নিৰ্মাণ সংস্থা আছে, তেওঁলোকে কিন্তু ইয়াৰ কোনো বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই। সবাতোকৈ ডাঙৰ বিষয়বস্তু, এই গাঁতত পৰি ইতিমধ্যে দুৰ্ঘটনাগ্ৰস্ত হৈছে বহুজন লোক। কাৰণ তেওঁ এই পথে নিশাৰ ভাগত বা দিন দুপৰতে যদি আপুনি দ্ৰুতগতিত এখন বাহন আহি থাকে, তেনেহ'লে কিন্তু ইয়াত যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। কাৰণ আপোনাৰ প্ৰাণ নাশ হ'ব পাৰে বহুজন লোকৰ, কাৰণ এই পথটোৱেদি দৈনিক আচলতে হাজাৰ হাজাৰ গাড়ী মটৰ অহা যোৱা কৰে। দৈনিক আচলতে এই পথে এটা ব্যস্ত পথ, যেতিয়া বগীবিল দলং খোলাৰ পূৰ্বৰ পিছতেই এই পথটো অতিকৈ ব্যস্ত হৈ পৰে। আৰু 15 নং ৰাষ্ট্ৰীয় ঘাইপথত যদি আপুনি চায় যে বগীবিল দলঙে যোৱা পথ, বগীবিল দলঙেৰে ডিব্ৰুগড়লৈ যোৱা পথটো কিন্তু সমানেই আচলতে বিপদসংকুলভাৱে ৰাইজে অহা যোৱা কৰিবলগীয়া হয়। এতিয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে এতিয়া পানী হুৰাহুৰে পানী বৈ থাকে, যোৱা এপ্ৰিল মাহৰ পৰা বৈ আহিছে, আৰু আজিও কিছু যোৱাকালিলৈকে পানী নিশাৰ ভাগলৈকে বৈ আছিল। আৰু অৰুণাচলত এজাক বৰষুণ দিয়াৰ লগে লগে ইয়াত পানী বোৱা পৰিলক্ষিত হয়। আমি দৃশ্যাংশ দেখুৱাইছোঁ ইয়াত কি ধৰণে আচলতে প্ৰতিজন যাত্ৰী অতি সাৱধান হ'বলগীয়া হয়। আৰু কাৰণ ইয়াত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে, আৰু ইয়াত জিলা প্ৰশাসন বা ইয়াত প্ৰশাসনে কিন্তু ইয়াত বিশেষভাৱে পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। কাৰণ গড়ৰ পাছত এবাৰ মাজুলীৰ নামনিত বাঘৰ আতংক। মাজুলীৰ মলোৱাল কলিতা গাঁৱৰ সন্মুখৰ চাপৰিত বাঘৰ বিচৰণ প্ৰত্যক্ষ কৰে চাপৰিত থকা লোকসকলে। ভয় বাঘৰ খোজৰ চিনো প্ৰত্যক্ষ কৰে মাছ ধৰিবলৈ যোৱা লোকে। বাঘৰ ভয়ত এতিয়া গৰু গাই চাপৰিটোতে এৰি পাৰ হৈ আহে সকলো লোক। চাপৰিৰ পৰা যিখিনি গোৱাত আছিলে সেইখিনি চব মানে গৰু ম'হ হেৰি মানে ঘৰত আহিল। এতিয়া উপায় নাই, নিজে আহিলে আহিব, নাহিলে নাই। আৰু আমি এতিয়া মানে এই ভয়টোৰ কাৰণে আমি যাবলৈ আমি হেৰি পাইছোঁ। বন বিভাগৰ লোক আহিছে নেকি? এতিয়ালৈকে দেখা পোৱা নাই। আৰু ইফালে সিফালে যদিও আহিছে আমি সেইটোও দেখা নাই। এতিয়া যাব নোৱাৰোঁ, এতিয়া কৰিম কি, উপায় নাই। আমি শুনিছোঁহে কিন্তু দেখা নাই, দেখা নাই যে বাঘ ওলাইছে, বাঘ ওলাইছে জালুৱা মানুহো কৈছে, তাৰপিছত খুটি মানুহখিনি পলাই গুচি আহিছে। এতিয়া উপায় নাই আৰু, কি কৰিম, আমি বিয়াৰ পৰাই আহি এতিয়া চাবলৈ আহিছোঁ আৰু, কি কৰিম, সকলো পলাই আহিছে, সকলো গুচি আহিছে। অঁ, দেখা মানুহখিনি যিখিনি দেখিছে, ধৰক বাঘৰ খোজটো চিনি পায় কিছুমান মানুহে, সেইসকল মানুহে কৈছে যে এনেকৈ বাঘ ওলাইছে, চাপৰিলৈ যাব নালাগে। খুটি মানুহখিনিও যেতিয়া গুচি আহিছে তেতিয়া আমিও ভয় খাইছোঁ। যোৰহাটত জিলা পৰিবহণ বিভাগে এখন বিশেষ ট্ৰাকৰ পৰা সংগ্ৰহ কৰা কৰৰ পৰিমাণে অভিলেখ সৃষ্টি কৰিছে। দীৰ্ঘদিন ধৰি কৌশলেৰে কৰ ফাঁকি দি অহা AS03 BC 2298 নম্বৰৰ ONGCৰ কামত ব্যৱহাৰ কৰা মেন VSP ইনষ্ট্ৰুমেণ্ট ভেন চমুকৈ মান ট্ৰাক ৰূপে পৰিচিত গাড়ীখনৰ পৰা যোৰহাটৰ জিলা পৰিবহণ বিষয়াগৰাকীৰ বিশেষ অভিযানত মুঠ 63,04,98 টকা সংগ্ৰহ কৰা হৈছে। এখন ট্ৰাকৰ পৰা সংগ্ৰহ কৰা এই বৃহৎ পৰিমাণৰ কৰ হয়তো অসমৰ ভিতৰতে সৰ্বাধিক হ'ব। দৰাচলতে এই ইনষ্ট্ৰুমেণ্ট ভেনখন 2015 চনতে কৌশলেৰে শ্ৰেণী সলনি কৰি সামগ্ৰী কঢ়িওৱা ট্ৰাক বুলি পঞ্জীয়ন কৰি 78,671 টকা কৰ পৰিশোধ কৰিছিল। তাৰ পিছতো এই গাড়ীখনে 2023 বৰ্ষলৈকে মালবাহী ট্ৰাক হিচাপে মুঠ 2,03,479 টকা কৰ পৰিশোধ কৰিছে। কিন্তু বিশেষ সূত্ৰ পম খেদি যোৰহাটৰ জিলা পৰিবহণ বিষয়াগৰাকীয়ে চলোৱা অভিযানত এই জালিয়াতিৰ কথা পোহৰলৈ আহে। ONGCয়ে ইউজ কৰি আছিলে এখন গাড়ী AS03 BC 2298, এইখন হ'ল মান ট্ৰাক VSP ইনষ্ট্ৰুমেণ্ট ভেন একচুৱেলি। কিন্তু আমাৰ ইয়াত 14 চনত ৰেজিষ্ট্ৰেশ্যন কৰিছে এজ এ ট্ৰাক, ট্ৰাক হিচাপে তেওঁলোকৰ টেক্স খুব কম হয়। এই 14 চনৰ পৰা এতিয়ালৈকে তেওঁলোকৰ টেক্স হৈছে 2,03,479 টকা। কিন্তু তেওঁলোকে যিটো সেইটো ইউনিট আমি চালোঁ, নিজে ইনস্পেকশ্যন কৰিছোঁ, আমি 2-3 বাৰ গৈছোঁ তেওঁলোকক চালোঁ, তেওঁলোকৰ সেই গাড়ীখনৰ একচুৱেল তেওঁলোকৰ যিটো ইউনিটটোৰ তেওঁলোকৰ যিটো কষ্ট হয় 3,52,92,00,277 টকা। আৰু সেইমতে তেওঁলোকে টেক্স দিব লাগে আমাক 63,04,698, তেওঁলোকে 2,00,000 টকা
টেক্স দিয়া আছে, তো সেইটো মাইনাছ কৰি আমি 61 লাখ আমি টেক্স লৈছিলোঁ। তেওঁলোকে জমা কৰিলে, জমা কৰিলে অভিলেখ সংখ্যক বুলি ক'ব পাৰি, এইটো এখন ট্ৰাকৰ পৰা এটা ইউনিটৰ পৰা গ'ল। এইটো বেলেঞ্চ মানে এৰিয়াৰ টেক্স, এৰিয়াৰ টেক্স এইটো হয়, ফাইন হৈছে, তাৰ ইনক্লুডিং ফাইনো আছে, তাতে তেওঁলোকে ফাইনো ভৰিব লাগিব। মই মোৰ মোৰ চাকৰিলৈ আটাইতকৈ হাইষ্ট। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বৰ্জেছল ইজৰাইলত আবদ্ধ বলিউডৰ অভিনেত্ৰীক উদ্ধাৰ কৰা হৈছে। স্বদেশলৈ উভতিল অভিনেত্ৰী নুছৰত ৱাৰুছা মুম্বাইত উপস্থিত হৈছে। অভিনেত্ৰীগৰাকী হামাছৰ আক্ৰমণৰ পিছতে ইজৰাইলত তেওঁ আবদ্ধ হৈ আছিল। নুছৰত নুছৰত ইতিমধ্যে আহি উপস্থিত হৈছেহি আৰু তেওঁৰ যি মেনেজিং টীম আছিল তেওঁলোকে যোগাযোগ কৰিবলৈ সক্ষম হোৱা নাছিল। এটা ইভেণ্টত অংশগ্ৰহণ কৰিবলৈ ইজৰাইললৈ গৈছিল আৰু ইজৰাইলত তেওঁ থকা অৱস্থাতে যিহেতু এই ঘটনাটো সংঘটিত হৈছিল, আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল, তাৰপিছতে তেওঁৰ যিসকল ফেন আছে বা তেওঁৰ যি মেনেজাৰ গ্ৰুপ আছে তেওঁলোকৰ তেওঁৰ যি টীম আছে তেওঁলোক চিন্তান্বিত হৈ পৰিছিল। পৰৱৰ্তী সময়ত এই খবৰ বিয়পি পৰিছিল আৰু তেওঁলোকে যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছিল। সৌভাগ্যক্ৰমে তেওঁ উপস্থিত হৈছেহি। ইতিমধ্যে বিমানবন্দৰত উপস্থিত হোৱাৰ ভিজুৱেলছ আহি পৰিছে, দেখুৱাইছে। গুৱাহাটীত পুনৰ চোৰাং সোণ জব্দ হৈছে। গুৱাহাটীৰ ৰেল ষ্টেচনত জব্দ হৈছে প্ৰায় 1.5 কিলো চোৰাং সোণ। অমৰনাথ নামৰ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে। ধৃত অমৰনাথ অশোক চাৱন নামৰ লোকজনৰ পুত্ৰ। আগৰতলা দেওঘৰ এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে চোৰাং সোণখিনি। জি আৰ পিয়ে জব্দ কৰিছে চোৰাং সোণ। নিয়মীয়া তালাচীৰ সময়তে জব্দ কৰা হৈছে সোণ। গুৱাহাটীত পুনৰ চোৰাং সোণ জব্দ হৈছে। গুৱাহাটীৰ ৰেল ষ্টেচনত জব্দ হৈছে প্ৰায় 1.5 কিলো চোৰাং সোণ। অমৰনাথ নামৰ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। অমৰনাথ হৈছে অশোক চাৱন নামৰ এজন লোকৰ পুত্ৰ। আগৰতলা দেওঘৰ এক্সপ্ৰেছৰ পৰা চোৰাং সোণখিনি জব্দ কৰা হৈছে। ঋতিক কৌশিক আছে ফোনযোগে সংযুক্ত হয়। ঋতিক, পুনৰ চোৰাং সোণ জব্দ হৈছে গুৱাহাটী ৰেল ষ্টেচনত। গুৱাহাটী ৰেল ষ্টেচনত বিগত সময়ছোৱাতো আমি দেখিছিলোঁ যে বহু পৰিমাণে যি চোৰাং সৰবৰাহকাৰী আছে তেওঁলোকে বিশেষকৈ ম্যানমাৰৰ পৰা মিজোৰাম, মণিপুৰ বা ত্ৰিপুৰা সীমান্তয়েদি আহি অসম হৈ দেশৰ বিভিন্ন স্থানলৈ সোণ সৰবৰাহ কৰে আৰু তাৰ বিৰুদ্ধে বিভিন্ন সময়ত অভিযানো চলাই থকা হৈছিল। আৰু আজিও যি আগৰতলা দেওঘৰ এক্সপ্ৰেছ ৰেল আছে সেই ৰেলত এজন যাত্ৰীৰ সন্দেহ হৈছিল আৰ পি এফৰ আৰু তেওঁক যেতিয়া প্লেটফৰ্মত তালাচী চলোৱা হৈছিল তাত এই প্ৰায় কোটি টকাৰ যি সোণ আছিল সেই সোণখিনি জব্দ কৰিবলৈ সক্ষম হৈছে। বৰ্তমান লোকজনক জেৰা অব্যাহত ৰাখিছে জি আৰ পি আৰক্ষীয়ে যাতে এই সোণ ক'ৰ পৰা আনিছিল, কাক দিবলৈ গৈছিল, এই সোণৰ অকল তেওঁৱেই কুৰিয়াৰ হিচাপে আহিছিল নে আন লোকো ইয়াত আছে, এই গোটেই তথ্য উদঘাটন কৰিবলৈ অনুসন্ধান অব্যাহত ৰাখিছে, জেৰা অব্যাহত ৰাখিছে। ঋতিক ধন্যবাদ জনাইছো। যে অব্যাহত ৰাখিছে আৰু কোনো লোক আছিল নেকি, ক'ৰ পৰা অনা হৈছিলে সোণখিনি, এই গোটেইখিনি তথ্য পাবৰ বাবে জেৰা চলাই থকা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অমৃত কলহ যাত্ৰা এক আদৰণীয় পদক্ষেপ, দলীয়ভাৱে নহয় দেশৰ নাগৰিক হিচাপে অনুষ্ঠানত অংশগ্ৰহণ কৰিছো। প্ৰধানমন্ত্ৰীৰ কাম কাজৰ প্ৰতি সদায় সমৰ্থন আছে, ৰাইজৰ উন্নতি উন্নয়ন হোৱা প্ৰতিটো কামত সহযোগ কৰিম। অমৃত কলহ যাত্ৰাত অংশ লৈ এই মন্তব্য কৰিলে গুৱাহাটী পৌৰ নিগমৰ আপাৰ কাউন্সিলৰ মাছুমা বেগমে। মাছুমা বেগমে যিহেতু অংশগ্ৰহণ কৰিছে, অংশগ্ৰহণ কৰাৰ পিছতে ইয়াৰ পূৰ্বে আমি কৈছিলোঁ যে কংগ্ৰেছৰ এতিয়া অন্তঃকণ্ডল আৰম্ভ হৈছে কাৰণ কেইবাগৰাকীও বিধায়কেও অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰিছিল। গতিকে এইবাৰ যিহেতু আপৰ মাছুমা বেগমে অংশগ্ৰহণ কৰিছে, তাৰ পিছতে সকলোৰে দৃষ্টি পৰিছিল গোটেই কথাখিনিত, কিন্তু তেওঁ উল্লেখ কৰিছে যে প্ৰধানমন্ত্ৰীগৰাকীৰ কাম কাজৰ প্ৰতি সদায় তেওঁ সমৰ্থন আছে, দলীয় হিচাপে নহয় তেওঁ ব্যক্তিগত হিচাপে যিহেতু সমৰ্থন আগবঢ়ায় গতিকে তেওঁ অংশগ্ৰহণ কৰিছে। আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰে যিটো পদক্ষেপ লৈছে মই সহযোগ কৰিছো, এজ এ মানে আপোনাৰ দেশবাসী হিচাপে মই সহযোগ কৰিছো, মই ছাপোৰ্ট কৰিছো, পাৰ্টি হিচাপে নহয় দেশৰ নাগৰিক হিচাপে মই ছাপোৰ্ট কৰিছো। তেওঁ যিখিনি মোটিভ লৈছে, যিহেতু আমাৰ প্ৰধানমন্ত্ৰী ক'বলৈ গ'লে মই যদি মোক সোধে ময়ো তেওঁৰ নামেই ল'ব লাগিব, মই সেইটো কাৰণে ছাপোৰ্ট কৰিছো। আৰু এটা কথা হয় যে ইয়াতকে আমি যদি ইয়াৰ জৰিয়তে মানুহৰ ভাল হয় বা ৰাইজৰ ভাল হয় নিশ্চয়কৈ মই সকলো কামতে থাকিম, যি কামত ৰাইজৰ উন্নতি হয় উন্নয়ন হয় মই সকলো সকলো টাইমতে মই সহযোগ কৰিম। আৰু ছেকেণ্ড কথা হ'ল যে এইটোও ক'ব লাগিব লগতে যে আমি এইটোতকৈ যদি এইখিনি ইয়াতে যিখিনি আমি
অমৃতকল অভিযানৰ অংশ হিচাপে গুৱাহাটী পৌৰ নিগমৰ ৱাৰ্ডসমূহৰ পৰা সংগ্ৰহ কৰা মাটি আজি লটাখিল খেলপথাৰত একলগ কৰা হয় হাতিটা কলহৰ পৰা দুটা কলহত একলগ কৰা হৈছে মাটিখিনি সমদল কৰি কলহ দুটা উজান বজাৰৰ পৌৰ নিগমৰ কাৰ্যালয়লৈ লৈ যোৱা হৈছে আৰু এই সমদলত অংশগ্ৰহণ কৰিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আব্ৰাহাম বলেন পৰিচাৰ্য কৰিছে কামৰূপ মহানগৰ জিলাৰ উদ্যোগত আজি অমৃত কল যাত্ৰা আৰম্ভ কৰিছে গুৱাহাটী পৌৰ নিগমে আৰু গুৱাহাটী পৌৰ নিগমৰ চাৰিটা ৱাৰ্ডৰ পৰা সংগ্ৰহ কৰা ভূমি আৰু সেই ভূমি হাতত লৈ এই মূৰত আগবাঢ়িছে গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মেগন শৰণীয়াৰ লগতে ৰাজ্য চৰকাৰৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী এয়া আমি দেখিবলৈ পাইছোঁ উৎসৱমুখৰ এক পৰিৱেশৰ মাজত আগবাঢ়িছে অমৃত কল আৰু চাৰিটা ৱাৰ্ডৰ পৰা চাৰিটা কলহত ভূমি সংগ্ৰহ হৈছিলে এই সংগ্ৰহ হোৱা ভূমি এই মূৰত হাতত লৈছে ৰাজ্য চৰকাৰৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী লগত দেখিব পোৱা গৈছে গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মিগেন শৰণীয়া সমন্বিতে ৱাৰ্ডৰ পৰা সমবেত হোৱা বিভিন্ন স্থানৰ পৰা অহা সেইসকল লোক আৰু সেইসকল লোকৰ উপস্থিতিত এইদৰে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ তেখেতসকলৰ গুৱাহাটী উজান বজাৰ স্থিত মুখ্য কাৰ্যালয়লৈকে নিব আৰু সেই কাৰ্যালয়লৈকে লৈ যোৱাৰ কাৰণে এয়া আড়ম্বরপূর্ণ অনুষ্ঠান গায়ন বায়ন ঢুলিয়াকে ধরে প্রমুখ্যে করে এক কার্যসূচী আর সেই কার্যসূচী এইদরে বিহুয়া বলুয়া লগত আগবড়া কার্যসূচী দেখবলে পাইছো সবই এক পরিবেশ এই মুহূর্তত আর এই পরিবেশের মাজত দেখবলে পাওয়া গেছে গুৱাহাটীৰ পৌৰ নিগমৰ অধীনত থকা চাৰিটা ৱাৰ্ডৰ সেইসকল লোক আৰু যিসকলে আচলতে কোৱাৰে ভাগতে উপস্থিত হৈছিলে এই গুৱাহাটী লতাশিল খেলপথাৰত আৰু লতাশিল খেলপথাৰৰ পৰা এই মুহূৰ্তত পোনে পোনে আগবাঢ়িছে সেয়া পদযাত্ৰা আৰু এই পদযাত্ৰা কাৰ্যালয়লৈ যাব আৰু উজান বজাৰৰ মুখ্য কাৰ্যালয়ত 25 তাৰিখলৈকে ৰখাৰ পিছত তাৰপিছত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰলৈ লৈ নিব এই অমৃত কলহ আৰু স্বাভাৱিকতে এই অমৃত কলহক লৈ দেখিব পোৱা গৈছে এইদৰে উৎসৱমুখৰ পৰিৱেশ আৰু আশা কৰা হৈছে যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি লক্ষ্য সেই লক্ষ্য উপনীত হ'বলৈ এইদৰে আগবাঢ়িছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল